চাওক মই নেমু টেঙা লৈছোঁ নেমু টেঙাৰ বাকলি আমি সকলোৱে পেলাই দিওঁ কিন্তু নেমু টেঙাৰ বাকলি যে কিমান উপকাৰ সেইটো সকলোৱে নাজানে কিছুমানে জানে কিছুমানে নাজানে কিন্তু সেই বাকলিখিনি মই কি কৰোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাওক মই কি কৰোঁ আপোনালোকে গম পাব আহকচোন চাওঁ এতিয়া চাওক নেমুখিনি কাটাৰ পিছত আমি কি কৰোঁ প্ৰথমতে আমি চৰবতখিনি বনাই লওঁ ধুনীয়াকৈ চৰবতখিনি বনাই এতিয়া চাওক চৰবতখিনি খাই লোৱাৰ পিছত বাকলিখিনি আমি পেলাই দিওঁ কিন্তু মোৰ আজি এই ভিডিঅ'টো চাই আপোনালোকে বাকলি কেতিয়াও পেলাই নিদিব চাওক মই এই বাকলিখিনি মই সৰু সৰুকৈ কাটি ল'ম চাওক একদম গোটেইখিনি মই সৰু সৰুকৈ কাটি ল'লোঁ তাৰ পাছতো যে মই বাকীখিনি অংশ মই পেলাই দিছিলোঁ সেইখিনিও মই দি দিলোঁ কিন্তু এই পানীখিনিও মই পেলাই নিদিওঁ চাব এই পানীখিনিও মই ব্যৱহাৰ কৰিম এতিয়া চাওক কাটি থোৱা টুকুৰাকেইটা আৰু পেলাই দিয়া টুকুৰাবিলাকো মই তাতে দি দিছোঁ প্ৰেছাৰ কুকাৰত দি দিম এতিয়া প্ৰেছাৰ কুকাৰৰ সেই পানীখিনিও মই দি দিম এতিয়া বহুত নেমু টেঙা লগা ভাৱ আছে এটা সেইকাৰণে পানীখিনি দি দিছোঁ আৰু দৰকাৰ হ'লে মই আৰু অলপমান পানী দিম চাওক এতিয়া মই প্ৰেছাৰ কুকাৰত দি দিলোঁ এতিয়া মই এই ডুব যোৱাকৈ মই দিম এতিয়া মই আৰু অলপমান পানী দি মই প্ৰেছাৰ কুকাৰত দি দিলোঁ এতিয়া চাওক গেছত দি দিলোঁ গেছত দি 5টা হুইচেল মাৰি ল'লোঁ মাৰি লৈ নমাই লৈছোঁ এতিয়া চাওক মই প্ৰেছাৰ কুকাৰটো ঠাণ্ডা হ'ব দিয়াৰ পিছত মই গোটেইখিনি ওলাই ল'লোঁ ওলাই লৈও মই এইখিনি একদম ৰুম টেম্পাৰেচাৰত আহিব দিম চাওক এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই মিক্সাৰ জাৰত দি পেষ্ট বনাই ল'ম এতিয়া চাওক এই বাকলিৰ পেষ্টখিনি প্ৰথমতে মই কি কৰোঁ চাওক প্ৰথমতে মই 1 চামুচ ল'ম লৈ কেনে মই গাত ঘঁহিম মই গাত ঘঁহি দেখাব নোৱাৰিম মই হাততে ঘঁহি দেখাই দিছোঁ গোটেই গাতে আপোনালোকে ঘঁহিব পাৰে আপোনালোকৰ যিটো গৰমৰ গুণ ওলায় গাত সেই গুণটো নোহোৱা হৈ যাব আৰু একদম চাফা হৈ যায় চাওক চাবোন লগালেও চাফা নহয় নেমুৰ বাকলি এনেকৈ লগাই চাবচোন এনেকৈ লগাই হাতখনত লগাইছোঁ চাওক লগাই ভালকৈ কাপোৰ এখন দি ঘঁহি দিব 2 মিনিট লগোৱাৰ পাছত ঘঁহি দিব তাৰপিছত ঠাণ্ডা পানী দি ধুই দিব চাব কেনেকুৱা চিকচিকা হয় এতিয়া চাওক মিক্সাৰ জাৰটোকে মই চাফা কৰি দেখাওঁ চাওক মিক্সাৰ জাৰটো কেনেকুৱা লেতেৰা হৈছে এতিয়া চাওক মিক্সাৰ জাৰটোত মই গৰম পানী 1 কাপ ঢালি দিছোঁ দেখিছেনে পুৰা গৰম পানী উতল অহা গৰম পানী দিছোঁ ঢালি ইয়াতে মই এটা বস্তু মিক্স কৰিম সেইটো হ'ল সোডা খোৱা সোডা আমাৰ সেই খোৱা সোডাখিনি মই ইয়াতে 1 চামুচ মিক্স কৰিম খোৱা সোডা আৰু নেমু টেঙা গৰম পানী মিক্স কৰি লৈ চবতে দিব সব বস্তুৱে চাফা হৈ যায় এতিয়া চাওক এইটো মই ইয়াতে আৰু অলপমান মই নেমুৰ পেষ্ট দি দিছোঁ বাকলিৰ পেষ্টটো দি মই এইটো চাৰিওফালে লগাই দি মই আধা ঘণ্টা সময় এনেকৈ ৰাখি থৈ দিম আধা ঘণ্টাৰ পিছত মই আহোঁ এতিয়া চাওক মোৰ আধা ঘণ্টা হৈ গ'ল এতিয়া মই এটা টেবল লৈ এনেকৈ মই ধুনীয়াকৈ চাফা কৰি দিম চাওক পাছত মই ধুই ল'ম এতিয়া চাওক এইটো ধুই লৈছোঁ চাওক একদম কি ধুনীয়া চিকচিকা হৈছে দেখিছেনে এতিয়া আহক প্লাষ্টিকৰ জগ মগবিলাক বা জগবিলাক খুব লেতেৰা হয় মানে ৰঙা পৰি যায় তাত মই কি কৰিছোঁ এই পেষ্টটো নেমুৰ পেষ্টটো মই দিছোঁ নেমুৰ বাকলিৰ পেষ্টটো ইয়াতেও মই 1 চামুচ চাওক সোডা দিছোঁ সোডা দি ভালকৈ স্প্ৰেড কৰি চাৰিওফালে স্প্ৰেড কৰি মই আধা ঘণ্টা সময় থৈ দিছিলোঁ এতিয়া মই সেইটো ভালকৈ ঘঁহি ল'ম ভালকৈ ঘঁহি লৈ ভালকৈ ধুই লৈছোঁ চাওক এতিয়া পৰিষ্কাৰকৈ ধুই ল'ম এতিয়া চাওক প্লাষ্টিক মগটো কি ধুনীয়া চিকচিকা হৈছে এতিয়া চাওক এখন কেৰাহী লৈছোঁ কেৰাহীখনত মই পেষ্টখিনি দি দিছোঁ নেমুৰ পেষ্টখিনি দি ভালকৈ চাৰিওফালে স্প্ৰেড কৰি দিম চাওক এনেকৈ চাৰিওফালে লগাই ল'ম তলে ওপৰে য'ত লগাব লগা আছে তাত মই লগাই ল'ম য'ত বেছি দাগ আছে তাতে বেছিকৈ লগাই দিব লগাই দি এতিয়া চাওক মই সোডা দিছোঁ সোডা চাওক 1 চামুচ আৰু আধা চামুচ দিছোঁ 1.5 চামুচ দিছোঁ এতিয়া দুইখিনি ভালকৈ মিলাই লৈ আকৌ চাৰিওফালে ধুনীয়াকৈ লগাই দিব লগাই দি পাৰিলে আপোনালোকে গোটেই ৰাতি ৰাখিব কিন্তু মই গোটেই ৰাতি ৰাখা নাই অলপ সময় 1 ঘণ্টামান ৰাখি আপোনালোকক চাওক মই অলপ সময় ৰাখি কেৰাহীখন ভালকৈ ঘঁহি লৈছোঁ ঘঁহি লৈ মই ধুই ল'ম চাৰিওফালে ঘঁহি ল'ব এতিয়া চাওক মোৰ কেৰাহীখন কেনেকুৱা চিকচিকা হৈছে দেখিছেনে
এতিয়া চাওক মোৰ তিনিওটা বস্তু এনেকুৱা চিকচিকা কৰিছোঁ চাই লওক এনেকুৱা আপোনালোকেও কৰিব চাব